কাৰণে এটা মই অসমীয়া কবিতা লৈ আহিছো তোমালোকে কিন্তু মোৰ লগত একেলগে গাই যাব লাগিব দেই ঠিক আছে এতিয়া আমি ষ্টাৰ্ট কৰিম জুন বাই এটি তৰা দিয়া এটি তৰা নালাগে মোক দুটি তৰা দিয়া পাত নাই সোত নাই কিহত কৈ দিম হালধীয়া চৰাইয়ে বাও ধান খাই হাউদৰ পুতেকে নাও মেলি যায় নাৱে কৰে তুলুম ভুতুম পথাই বোলে পাও গধূলিতে গধূলিতে ডবা কোবা